এই মহাপ্ৰলয়ৰ মাজত বুকুত খুন্দিয়াই থকা কিছু কথা কবিতাৰ আকাৰে আবৃত্তি কৰিবলৈ লৈছো। কবিতাৰ নাম মই দিখৌৱে কৈছো। সকলো শান্তিতে লাগিলে বহিবাচোন এখন্তেক মোৰ কাষতে, অভিমানবোৰ এৰি আহিবা বানে ধোৱা ঘৰখনৰ নঙলা মুখতে। নিৰলে বহিলে জানা কাষত বহু কথা আছে কবলৈ, গুজৰি গুমৰি থকা বুকুৰ মাজত। নকলেও ভালদৰে বুজি পাওঁ মই তোমাৰ চকুত মোৰ নতুন পৰিচয়, হৃদয়হীন অভিশপ্ত কালান্তক নিৰ্দয়। কেৱল মাত্ৰ মই জানো মোৰ বাবে সেই কাল নিশা কিমান অভিশপ্ত, যাৰ ভয়াৱহ স্মৃতিত আজিও প্ৰতিক্ষণ মই মোক বধিৰ অনুতপ্ত। আজি অতদিনে কিমান যে জলৰাশি পাৰ কৰি নিলো বুকুৰ মাজেৰে মই, কিমান যে ঋতুৰ অহা আৰু যোৱাৰ চানেকি বাচিলো মই। পানীৰ অভাৱত জীৰ্ণ শীৰ্ণ হলো, পানীৰ প্ৰাচুৰ্যত উপচি পৰিলো, ঘাত প্ৰতিঘাত আনন্দ বিষাদ বুকুতে সামৰি লৈ। কিন্তু সেই দুঃস্বপ্নৰ নিশা শান্ত হৈ থকাৰ আপ্ৰাণ চেষ্টা কৰি বাৰে বাৰে পৰিলো ভাগৰি। মুহূৰ্তে মুহূৰ্তে নিয়ন্ত্ৰণৰ বান্ধ পৰিব খুজিলে পিছলি, চকুৰ পলকতে কাল ৰূপ লৈ ঢাহি মহি নিলো সপোনৰ ঘৰখন, গোহালিৰ গৰুহাল, ধন জন খেতি মাটি, কত যে সপোন। চৌদিশে শুনিলো মাথো মৃত্যুৰ কিৰিলি আৰু অসহায় বন্যাৰ্তৰ হিয়া ভঙা কান্দন। বিশ্বাস কৰা সেই কাল ৰাত্ৰিৰ বিভীষিকাই আজিও খেদি ফুৰে মোক। নিজেই তাণ্ডৱ ৰচি প্ৰলয়ৰ বীজ সিঁচি আপোন কাৰ্যত মোৰ প্ৰতিপল লজ্জানতশীৰ। তথাপিও এতিয়াও চিঞৰি চিঞৰি কওঁ, এই ধ্বংসযজ্ঞৰ একমাত্ৰ হোতা কেৱল ময়ে নহওঁ। মাতৃৰূপা প্ৰকৃতিৰ নিভৃত সম্পদ কাঢ়ি ধনী হোৱাৰ বাসনাত পৃথিৱীৰ গৰ্ভ বিদাৰি, পৰ্বত পাহাৰ গছ বন সকলো ধ্বংস কৰি বাৰে বাৰে প্ৰকৃতিক কৰিলা আঘাত। কংক্ৰিটৰ আৱেষ্টনীত নিৰ্মম ভাৱে বন্দী তুমি, আধুনিকতাৰ বাহ মাৰলিত উটি ভাহি যোৱা হৃদয়হীন অন্ধ তুমি। মোৰ তৰাং বুকুৰ গভীৰ বিষাদ গাথা কিদৰে বুজিবা তুমি? পুনৰবাৰ কৈছো তোমাক, উৎসতে ভেটি মোৰ গতি ৰোধ নকৰিবা, পাহাৰবোৰ কাটি মোক তৰাং নকৰিবা, মোক শান্ত হৈ বৈ থাকিব দিয়া। মই জানো তুমি নুবুজিলেও উত্তৰ পুৰুষে এদিন বুজিব নিশ্চয়। এই প্ৰলয় নাছিল প্ৰকৃততে প্ৰকৃতিৰ ভুল, ই কেৱল মাথো মানুহৰ ভুল, অদূৰদৰ্শী মানুহৰ দুৰ্বাৰ লালসাৰ ভুল।